Hello students, সকলোকে আজিৰ ভিডিঅ'লৈ স্বাগতম। আজিৰ ভিডিঅ'ত আমি কন্টিনিউ কৰিম আমাৰ ডিসকাশন ৰিয়েল নাম্বাৰছৰ ওপৰত। আজিৰ ভিডিঅ'ত আমি কন্টিনিউ কৰিম এক্সাৰসাইজ 1.2 ৰ পৰা। এক্সাৰসাইজ 1.1 ৰ সব কোৱেশ্চনছৰ ওপৰত মই অলৰেডি ভিডিঅ' বনাই থৈ দিছো আৰু মই ভিডিঅ'ছ কেটা এই প্লেলিষ্টত মই অলৰেডি শেয়াৰ কৰিছো। যদি তোমালোকে ভিডিঅ'ছ কেটা এতিয়ালৈকে চোৱা নাই তেতিয়াহ'লে প্লেলিষ্টত গৈ পেলাই তোমালোকে চাই লোৱা। যদি কিবা ডাউট আছে কিবা কনফিউজন আছে তেতিয়াহ'লে মোক কমেন্ট সেকশনত জনাবা ঠিক আছে তেন্তে আজিৰ ভিডিঅ'ত মই কন্টিনিউ কৰিম এক্সাৰসাইজ 1.2 ৰ পৰা আৰু আজিৰ আমাৰ ফাৰ্স্ট কোৱেশ্চনটো হ'ল প্ৰুভ দ্যাট √5 ইজ ইৰেশনাল এতিয়া তোমালোকে কোৱেশ্চনটো দেখিয়ে গম পাই গৈছা যে এই কোৱেশ্চনটো সাগে কিছুমানে গম নাপাব পাৰা কোনো ডাঙৰ কথা নহয় আৰু কিছুমানে সাগে গম পোৱা ষ্টিল মই কৈছো এই কোৱেশ্চনটো বহুত ইম্পৰ্টেন্ট কাৰণ এই কোৱেশ্চনটো একদম শিওৰ শট 100% শিওৰ যে তোমালোকৰ এক্সামত আহিবই ইয়াত কেতিয়াবা √5 দি দিব পাৰে কেতিয়াবা √7 কেতিয়াবা √2 দি দিব পাৰে কিন্তু কোৱেশ্চনটো এটোই থাকিব যে প্ৰুভ দ্যাট দিস ইজ ইৰেশনাল এই নম্বৰটো যোনটো থাকে ইয়াক আমি কি কৰিব লাগিব ইৰেশনাল প্ৰুভ কৰিব লাগিব এক মিনিট মই চাই লও যে মোৰ ৰেকৰ্ডিংটো চলি আছে না ওকে ঠিক আছে ভয়েস ৰেকৰ্ডিংটো চাই লৈছো তেন্তে আমি প্ৰুভ কৰিব লাগিব যে প্ৰুভ দ্যাট √5 ইজ ইৰেশনাল তে এই বস্তুটো আমি কেনেকৈ কৰিম ইয়াৰ ওপৰত অলৰেডি মই এটা ডিটেইল ভিডিঅ' বনাই থৈ দিছো এই প্লেলিষ্টৰ প্ৰথম ভিডিঅ'টোই হ'ল যে তোমালোকে সেই ভিডিঅ'টো গৈ পেলাই ভালদৰে চাই ল'ব পাৰা ষ্টিল মই আজিৰ ভিডিঅ' লেকচাৰত আকৌ এক্সপ্লেইন কৰিম যে এই কোৱেশ্চনটো আমি কেনেকৈ লিখিম ঠিক আছে তেন্তে ভালদৰে চাবা আমি প্ৰুভ কৰিব লাগিব যে √5 ইজ ইৰেশনাল তে প্ৰুভ কৰাৰ আগত আমি এটো এজিউম কৰি চলিম যে √5 এটা ৰেশনাল তে আমি এনেকৈ লিখিম answer let us assume that √5 is rational আমি যেহেতু ইয়াক ইৰেশনাল প্ৰুভ কৰিব লাগে ওকে আমি যেহেতু ইয়াক ইৰেশনাল প্ৰুভ কৰিব লাগে আমি স্টাৰ্টিংত এটো এজিউম কৰি চলিম যে √5 এটা কি হয় ৰেশনাল নম্বৰ যেহেতু ৰেশনাল নম্বৰ যি কোনো ৰেশনাল নম্বৰক আমি কি ফৰ্মত আনিব পাৰো p/q ফৰ্মত আনিব পাৰো হয়নে আমি যি কোনো ৰেশনাল নম্বৰক আমি আনিব পাৰো p/q ফৰ্মত আকৌ এটা কথা p/q এটো যদি ফ্ৰেকশনটো ফাৰ্দাৰ ডিভিজন যায় তেতিয়া হলে লাষ্টত আমি এনেকৈ লিখি লম যে a/b p/q = a/b মানে বলে ভাবি লোৱা এটা ফ্ৰেকশন আছে 4/12 4/12 ক যদি আমি ফাৰ্দাৰ ডিভাইড কৰো কি হৈ যায় 1/3 তে 1/3 আৰু আমি ফাৰ্দাৰ ডিভাইড কৰিব পাৰো নেকি আমি ফাৰ্দাৰ ডিভাইড কৰিব নোৱাৰো তে হেতু ফৰ্মকে আমি লিখি লৈছো a/b যাক আমি ফাৰ্দাৰ ডিভাইড কৰিব নোৱাৰো মানে কি বুজাইছো তাৰ হাইয়েস্ট কমন ফ্যাক্টৰ অকল 1 আছে তাৰ আৰু বেলেগ কোনো ফ্যাক্টৰ নাই তে √5 = p/q কাৰণ যি কোনো ৰেশনাল নম্বৰক আমি ৰিপ্ৰেজেন্ট কৰিব পাৰো ইন দা ফৰ্ম অফ p/q আৰু তাক যদি ফাৰ্দাৰ ডিভাইড কৰো তেতিয়ালে আনসাৰটো আমি পাম a/b ঠিক আছে এইকনলৈকে ক্লিয়াৰ হ'ল তাৰছত আমি ইয়াত লিখি দিম where a and b are integers কাৰণ যেহেতু ৰেশনাল নম্বৰ হয় তেতিয়ালে a and b কি হৈ গল integers where a and b are integers and আৰু এটা বহুত ইম্পৰ্টেন্ট বস্তু হ'ল co-primes আমি স্টাৰ্টিংতে কৈছিলো a/b যেনেকুৱা a নম্বৰটো 1/3 1/3 আমি আৰু ফাৰ্দাৰ ডিভাইড কৰিব পাৰো নেকি আমি আৰু 1/3 ফাৰ্দাৰ ডিভাইড কৰিব নোৱাৰো তে 1/3 এটাই কমন ফ্যাক্টৰ আছে হেতু কিমান হৈ গল 1 টো হৈ গল তাৰ হাইয়েস্ট কমন ফ্যাক্টৰ আৰু এনেকুৱা নম্বৰছ যাৰ হাইয়েস্ট কমন ফ্যাক্টৰ অকল 1 থাকে তাক আমি কওঁ co-primes তে ইয়াত a/b কি হৈ গল a আৰু b কি হৈ গল কে co-prime নম্বৰ মানে তাৰ 1 ৰ বাহিৰে আৰু বেলেগ কমন ফ্যাক্টৰ নাই ঠিক আছে তেন্তে আমি লিখি ললো লাষ্টত আমি লিখিম therefore √5 = a/b ওকে √5 = a/b b যদি ইয়ালে পঠিয়াই দিও তেন্তে কি হ'ব √5b = a ওকে ইয়াক অলপ টাইমৰ কাৰণে দি থৈ দিম মই 1 √5b = a both side আমি স্কয়াৰ কৰো 5b² হৈ যাব আৰু এফালে কিমান হৈ যাব a² যদি আমি both side স্কয়াৰ কৰো তেন্তে ফাইনালি কি হৈ যাবগে b² = a²/5 ওকে তে লাষ্টত আমি পালো কিমান b² = a²/5 এতিয়া এটা কথা তে এতিয়া আমি কি পালো a² ক যদি 5 এ ডিভাইড কৰে তাৰ ভ্যালুটো কিমান হ'ব b² কি কলো মই
a স্কোয়াৰক যদি 5 এ ডিভাইড কৰে তাৰ ভ্যালুটো কিমান হ'ব b স্কোয়াৰ ইয়াৰ মিনিং কি হ'ল আমি a স্কোয়াৰক ডিভাইড কৰিব পাৰিছো 5 এৰে অফ কোৰ্স তাৰ আকো এটা মিনিং কি বনি আছে যদি a স্কোয়াৰক আমি 5 এৰে ডিভাইড কৰিব পাৰো তেন্তে a কো আমি ডিভাইড কৰিব পাৰো a কো আমি কি কৰিব পাৰো ডিভাইড কৰিব পাৰো শৰ্টকাটত বুজাও যদি 10 স্কোয়াৰক আমি 5 এৰে ডিভাইড কৰিব পাৰো তেন্তে 10 কো আমি 5 এৰে ডিভাইড কৰিব পাৰো হয় না হেটো সে মিনিং বুজাইছে যদি a স্কোয়াৰক আমি 5 এ ডিভাইড কৰিব পাৰো তেন্তে a কো আমি 5 এৰে ডিভাইড কৰিব পাৰো এটা স্টেটমেন্টটা লিখি থৈ দিও if a square is divisible by 5 then a is also divisible by 5 হয় না of course if a square is divisible by 5 then a is also divisible by 5 বুজিলা নে এতিয়া তে a কো আমি 5 এ ডিভাইড কৰিব পাৰো কিন্তু ইয়ালকে লিখিলো যি হেতু মই এটা কাম কৰো তোমালোকে এই পাৰ্টলৈকে লিখিলো কাৰণ এই পাৰ্টখন অলপ ইৰেজ নকৰো এটা কাম কৰো কোন সাইডত থৈ দিও গুটে কিটা পাৰ্ট বাই পাৰ্ট কৰি পেলে মই কোন সাইড কৰি দিও যাতে আমাৰ গুটে এনসাৰটো আমাৰ চকুৰ ওচৰত থাকক তেতিয়া আমাৰ একো যাতে কনফিউজন নহয় ওকে এই পাৰ্টক আমি কি কৰি দিও এই কোনক সাইডত থৈ দিও তে মই কি লিখিলো if a square is divisible by 5 then a is also divisible by 5 মানে 10 square এটা एग्जांपल আমি লৈ চালো যে 10 square ক আমি যদি 5 এৰে ডিভাইড কৰিব পাৰো তেন্তে 10 কো আমি 5 এৰে ডিভাইড কৰিব পাৰো হয় না হয় তেন্তে আমি কি কৰিম এতিয়া therefore a divided by 5 a divided by 5 তাক আমি ইকুয়ালস টু কি কৰি দিও c কাৰণ a যদি আমি 5 এৰে ডিভাইড কৰো তেতিয়াও তো কিবা এটা आंसर আহিব সেই आंसरটোক আমি কি কৰিম ইকুয়ালস টু c তাৰ পাছত আমি কি কৰিম 5 ক এফালে পঠাই দিও a equals to 5c তাৰ পাছত আমি কি কৰিম a যে ইয়াত আছে a equals to 5c এই a এর ভ্যালুটো আমি সাবস্টিটিউট কৰিম কোৰ পৰা ইয়াৰ পৰা যে আমি লৈছিলো ন √5b is equals to a হয় না আমি যে লৈছিলো যে √5b equals to a তে a এর ভ্যালুটো আমি কিমান লৈছিলো √5b তে a ভ্যালুটো আমি সাবস্টিটিউট কৰি দিও যে √5b is equals to 5c তে আমি কিমান পালো √5b is equals to 5c therefore নহয় sorry তে আমি কি কৰিম both side আমি কি কৰিম স্কয়াৰ কৰি দিম √5b = 5c যেহেতু পাইছো both side স্কয়াৰ কৰি দিও কইলে কিমান হ'ব 5b square is equals to 25c square হ'ব না 5b square equals to 25c square তো 5 ক যদি আমি এফালে পঠাই দিও তেন্তে কিমান থাকি যাব কে b square equals to 5c square তা ফাইনালি আমি কিমান পাম 5 ক যদি এফালে পঠাই দিও b square divided by 5 is equals to c square তো ইয়াত এটা কি পালো যদি b square divided by যদি 5 কৰি দিও যোনটো आंसर হ'ব that will be equals to c square তো ইয়াৰ এটা কি মিনিং বনি আছে যদি b square সৰি আমি মানে b square ক 5 এৰে ডিভাইড কৰিব পাৰো আৰু যোনটো आंसर হ'ব that will be equals to c square তো ইয়াৰ মিনিংটো কি হ'ল আমি b square ক 5 এৰে ডিভাইড কৰিব পাৰো তো সিমিলার a এর নিচিনাকে যদি b square ক আমি 5 এৰে ডিভাইড কৰিব পাৰো তেন্তে b কো আমি ডিভাইড কৰিব পাৰো 5 এৰে হয় না যদি 10 স্কয়াৰ ক আমি 5 এৰে ডিভাইড কৰিব পাৰো 10 কো তো 5 এৰে ডিভাইড কৰিব পাৰো কৈছিলো তেন্তে b স্কয়াৰ ক যদি আমি 5 এৰে ডিভাইড কৰিব পাৰো তেন্তে b কো আমি 5 এৰে ডিভাইড কৰিব পাৰো এতিয়া হৈ গল খেলটো ইন্টারেস্টিং আমি স্টার্টিংত কি এজিউম কৰিছিলো √5 is equals to a by b where a and b are integers and co-primes আমি কি লৈছিলো √5 equals to a and b a আৰু b আমি কি লৈছিলো co-primes মানে কি তাৰ 1 ৰ বাহিৰে আৰু বেলেগ ফ্যাক্টৰ নাই মানে 1 ৰ বাহিৰে আৰু a আৰু b আমি আৰু বেলেগ কিবা নম্বৰে ডিভাইড কৰিব নোৱাৰো হাইয়েস্ট কমন ফ্যাক্টৰ কিমান হৈ গল 1 কিন্তু এই দুটা স্টেটমেন্টত কি দেখি আছো মই লিখি দিও therefore if b square is divisible by 5 if b square is divisible by 5 then b is also divisible by 5 তো ইয়াত আমি কলো যে a is divisible by 5 ইয়াত আমি কলো b is divisible by 5 মানে a আৰু b আমি 5 এৰে দুইটাকে আমি ডিভাইড কৰিব পাৰো কিন্তু ইয়াত এটা প্ৰবলেম আহি গল a আৰু b আমি 5 এৰে ডিভাইড কৰিব পাৰো তো ইয়াত এটা মিনিং কি হৈ গল যে ইয়াত তুমি অলৰেডি এজিউম কি কৰি চলিছিল যে
a আৰু b আৰু বেলেগ কোনো ফ্যাক্টৰ নাই 1 ৰ বাহিৰে কিন্তু এই দুটা স্টেটমেন্টৰ পৰা আমি কি পালো 1 ৰ বাহিৰে আৰু এটা ফ্যাক্টৰ আছে হেতু কিমান হৈ গলগে 5 তে এটো দেখুন এটা কন্ট্ৰাডিকশন হৈ গল ইয়াত আমি এজিউম কৰি চলিছিলো যে অকল 1 এ আছে ফ্যাক্টৰ হিচাপে কিন্তু এই দুটা স্টেটমেন্টৰ পৰা আমি গম পালো যে a আৰু b আৰু এটা ফ্যাক্টৰ আছে 1 ৰ বাহিৰে হেতু কিমান হৈ গলগে 5 তে মই লিখি দিও ওকে আৰু বাহিৰৰ পৰা যদি তোমালোকে কিবা সাউন্ড পাই আছা তেন্তে আই এম এক্সট্ৰিমলি সৰি মোৰ ৰুমটো মোৰ সেন্টাৰটো रोड साइडत আছে তেন্তে অকমান সাইডত অকমান মানে গাড়ী সাৰি আহা যোৱা কৰি থাকে তাৰ কাৰণে অকমান এক্সটাৰ্নাল সাউন্ডবোৰ অকন ক্যাপচাৰ হৈ আছে মানে ফুল সাউন্ড প্ৰুফ ৰুম নহয় ওকে তেন্তে অকমান মোৰ লগত এডজাস্ট কৰি লয় ঠিক আছে তে আমি কি মই তোমালোকক কি কৈছিলো a আৰু b আৰু এটা ফ্যাক্টৰ আছে 1 ৰ বাহিৰে হেতু হৈ গল 5 কিন্তু আমি এজিউম কৰি কি চলিছিলো যে a আৰু b আৰু বেলেগ কোনো ফ্যাক্টৰ নাই 1 ৰ বাহিৰে তে মই লিখি দিম from the above আমি কি লিখিম from the above we found that a and b কি পাম a and b have one more factor other than 1 that is 5 a আৰু b আৰু এটা ফ্যাক্টৰ আছে হে ওয়ান মোর ফ্যাক্টৰ আদাৰ দেন 1 1 ৰ বাহিৰে আৰু এটা ফ্যাক্টৰ আছে এটো কি হৈ গলগে 5 কিন্তু কি লিখিম but we assumed that a and b are co-primes কিন্তু আমি কি কৰিছিল আমি assume কৰিছিল যে a আৰু b co-primes হয় না আমি কি assume কৰিছিল a আৰু b co-primes হয় কিন্তু আমি পালো যে a আৰু b 1 ৰ বাহিৰে আৰু এটা ফ্যাক্টৰ আছে হেতু কিমান হৈ গলগে 5 তে লাষ্টত আমি লিখি দিম this contradiction arose because of our wrong assumption that root 5 is rational তে এটো কন্ট্ৰাডিকশন কেলে আহিলে এটো কন্ট্ৰাডিকশন আহিলে কাৰণে আমি wrongly assume কৰিছিলো যে root 5 এটা rational হয় therefore lastত লিখি দিম therefore root 5 is irrational okay clear তে কি হল আমি কি কৰিলো a আৰু b স্টাৰ্টিংত আমি কি লৈছিলো co-primes আমি assume কৰি চলিছিলো যে root 5 এটা rational হয় হেতু কাৰণে a আৰু b কি হৈ গল কি co-primes কিন্তু সলভ কৰি থাকোতে আমি দেখিলো যে a আৰু b 1 ৰ বাহিৰে আৰু এটা ফ্যাক্টৰ আছে হেতু কি হৈ গলগে 5 মানে আমাৰ যোনটো assumption আছিল হেতু wrong আছিল হে assumption to wrong কেলে হল because of our wrong assumption হেতু assumption wrong কেলে হল কাৰণ আমি সৰি মানে আমি আৰু এটা ACF কেলে পালো মানে 1 ৰ বাহিৰে আৰু এটা ফ্যাক্টৰ কেলে পালো 5 কাৰণ আমাৰ wrong assumption that root 5 is rational হেতু কাৰণে আমি লাষ্টত লিখিলো root 5 is irrational আশা কৰিলো তোমালোকে বুজি পালা যদি বুজি নাই পা ভিডিওটো আকৌ ভালদৰে চোৱা ইয়াৰ ওপৰত মই অলৰেডি এটা সেপাৰেট ভিডিও বনাই থৈ দিছো তোমালোকে আকৌ এই ভিডিওটো চাবা যদি নাই বুজা মই দৰকাৰ পৰিলে আকৌ বুজাম তোমালোকক ঠিক আছে তেন্তে এই কোৱেশ্চনটো আমাৰ সলভ তে আমি প্ৰসিড কৰো আমাৰ নেক্সট কোৱেশ্চনলে okay our next question to hold prove that 3 plus 2 root 5 is irrational তে যোনটো আসলে prove that root 5 is irrational হেতু কোৱেশ্চনৰ maximum chance মানে বেসিক পেপাৰত আহা maximum chance আছে কিন্তু যদি তোমালোকে স্ট্যান্ডার্ড পেপার লৈছা তেতিয়াহলে এই কোৱেশ্চনটো আহা বেছি চান্স আছে মানে এনেকুৱা ফরম্যাটত কোৱেশ্চনটো আহা বেছি চান্স আছে যে prove that 3 plus 2 root 5 is irrational তে ইয়াত আমি কেনেকৈ প্ৰসিড কৰিম ইয়াৰ আনসাৰ লিখাটো বহুত শর্ট হয় তে তোমালোকক মই দেখাই দিও বহুত সিম্পল বহুত শর্ট তে ইয়াত তোমালোকে কনফিউজ হ'বলৈ একো দৰকাৰ নাই যোনটো কনসেপ্ট আমি ফার্স্ট কোৱেশ্চনত ইউজ কৰিছিলো সেম কনসেপ্টটো আমি সেকেন্ড কোৱেশ্চনটো ইউজ কৰিম
যে আমি প্ৰুফ কৰিব লাগে প্ৰুফ that 3 plus 2 root 5 is irrational তো আমি এনেকে লিখিম আমি আকৌ question number 1 ৰ দৰে আমি কৰিম যে let us assume that 3 plus 2 root 5 is rational let us assume that 3 plus 2 root 5 is rational কিন্তু আমি এটো মানি চলিম যে root খুদাৰ root 5 টো irrational কিন্তু আমি অকল root 5 irrational মানিয়ে চলিম কিন্তু গুটে 3 plus 2 root 5 ক আমি rational মানি চলিম ঠিক আছে তে গুটে 3 plus 2 root 5 ক আমি rational মানি চলিম কিন্তু root 5 ক আমি irrational মানিম তে আমি লিখি দিম given that root 5 is irrational and the root 5 is irrational therefore যেহেতু ইয়াক আমি ৰেশনাল মানি চলিছো 3 plus 2 root 5 ক যেহেতু আমি ৰেশনাল মানি চলিছো তাক আমি লিখি দিম a by b ফৰ্মত আমি আৰু p by q লিখি নাথাকো আমি কি কৰিম ডাইৰেক্টলি a by b তাই লিখি দিম where a and b are integers and co-primes কি হ'ব where a and b are integers and co-primes যেহেতু rational number হয় rational number টো কৈছে both numerator আৰু denominator দুইটা কি হৈ যাবগে integer value হ'ব লাগিব তলৰ value টো 0 হ'ব না লাগে ঠিক আছে তে a আৰু b ক আমি কি ললো integers আৰু co-primes তেনে কমন সলভ কৰি দিও 3 plus 2 root 5 equals to a by b তেনে আমি পাম 2 root 5 equals to a by b minus 3 finally root 5 আমি কিমান পাম a by 2b minus 3 by 2 আমি কিমান পাল 2 যেহেতু এফালে পঠিয়াইছো দুইটা ফ্র্যাকশনকে দি দিলু তে a by 2b minus 3 by 2 তে root 5 ৰ ভ্যালুটো কিমান হৈ গল a by 2b minus 3 by 2 এতিয়া আমি কি কৰিম সৰি লিখাৰ আগত আপন বুজাই লওক তে root 5 equals to a by 2b equals to minus 3 by 2 কিন্তু আমি স্টার্টিং অফ a টু বস্তু মানি চলিছো যে root 5 এটা কি হয় irrational number কিন্তু যদি a আৰু b integer value হয় এটা হলে a by 2b minus 3 by 2 এই গুটেটোৰ ভ্যালু কি হ'ব লাগে এটা rational number হ'ব লাগে ঠিক আছে যদি a আৰু b ক আমি integer মানি চলো মই কি গলো a by 2b minus 3 by 2 এই গুটেটোৰ ভ্যালু কি হ'ব লাগে এটা rational number হ'ব লাগে বাট এই বস্তুটোৰ ভ্যালু ইকুয়ালস টু কি হয় root 5 এটা কি হৈ গলগে irrational আকো কন্ট্ৰাডিকশন তে বলা স্টেটমেন্টটো লিখি লও আমি তো আমি লিখিম if a and b are integers ঠিক আছে if a and b are integers then a by 2b minus 3 by 2 should be কি হ'ব লাগে should be rational a by 2b minus 3 by 2 ভ্যালুটো কি হ'ব লাগে এটা rational but it is equal to root 5 which is irrational है ना बहुत problematic situation আমি পঢ়ি গলো a by 2b a আৰু b যদি integer value হয় গুটে পাৰ্টটো ভ্যালু হ'ব লাগে rational but it is equals to root 5 which is irrational লিখি দিম লাষ্টত this contradiction arose because of our wrong assumption that 3 plus 2 root 5 is rational আমি কি লিখিম this contradiction arose because of our wrong assumption then 3 plus 2 root 5 is rational therefore 3 plus 2 root 5 is irrational এটা এটা থিওৰিটিক্যাল আনসাৰ হয় কনসেপচুয়াল বেসড আনসাৰ হয় এটা হলে অকল স্টেটমেন্ট কিটা যদি তোমালোকে এনেদৰে ভালকে যদি লিখি দিয়া তেতিয়া হলে তোমালোকে কি হ'ব পুৰা ফুল মার্কস পাই যাবা ঠিক আছে তেন্তে ইয়াত আমি কি কৰিলো
3 plus 2 root 5 আমি starting of rational consider করিলো কিন্তু root 5 কিন্তু irrational মানিয়ে চলিলো তে 3 plus 2 root 5 equals to a by b করিলো where a and b are co-prime আৰু integer value তে লাষ্টত আমি পালো root 5 equals to a by 2b minus 3 by 2 ইয়াত আমি কি পালো যদি a আৰু b দুইটাই যদি integer value হয় তেতিয়া হলে a by 2b minus 3 by 2 কি হ'ব লাগিব এটা rational number হ'ব লাগিব but it is equals to root 5 this part is equals to root 5 কিন্তু হেতু কি হৈ গলগে এটা irrational number এই কন্ট্ৰাডিকশন তো কেলে আহিলে কাৰণ আমি এটো মানি চলিলো যে 3 plus 2 root 5 এটা rational number হয় তে হেভাবে आंसर তো কি হ'ব তে 3 plus 2 root 5 কি হ'ব এটা irrational number ঠিক আছে আশা থাকিল যে তোমালোকৰ এই কনসেপ্ট এটা পুৰা ক্লিয়াৰ হ'ল ওকে তেন্তে আমি প্ৰসিড কৰো আমাৰ নেক্সট কোৱেশ্চনলে ও সৰি কন্টিনিউ কৰাৰ আগত তোমালোকে এই পাৰ্টটো মনত থবা ঠিক আছে এই পাৰ্টখন আমি কেনেকৈ লিখিলো মনত থবা কাৰণ যোনটো আমাৰ কোৱেশ্চন নম্বৰ 3 আছে এটো জাস্ট এটা ৰিপিটেশন হয় তে গুটেখিনি মই কৰি নিদু তোমালোকে এবাৰ নিজে প্ৰেক্টিস কৰিবা আৰু মোক কৰি মেলি দেখাবা যে তোমালোকে পাৰিলা না ঠিক আছে ওকে তেন্তে আমি প্ৰসিড কৰো আমাৰ নেক্সট কোৱেশ্চনলে কোৱেশ্চন নম্বৰ 3 সৰি মই লিখোতে ভুলতে 2 লিখি পালো দে এটো কোৱেশ্চন নম্বৰ 3 Question number 3 কি কৈছে prove that the following are irrational 1 by root 2 7 root 5 6 plus root 2 এতিয়া মই শর্ট আউট কৰি দেখাও এবোৰত তোমালোকে কেনেকৈ প্ৰসিড কৰিবা তে প্ৰসেস তো একদম সেম ফার্স্ট দুটা কোৱেশ্চন আমি যেনেকৈ কৰিলো ঠিক তেনেদৰে এই কোৱেশ্চনটো আমি কৰিম যেনেকৈ প্ৰিভিয়াস কোৱেশ্চনত 3 plus 2 root 5 গুটেটোক আমি ৰেশনাল মানি চলিছিলো হয়না আমি স্টাৰ্টিংত যেতিয়া কিবা এটা বস্তুক যদি ইৰেশনাল প্ৰুফ কৰিব লাগে আমি সদায় তাক স্টাৰ্টিংত ৰেশনাল বুলি কনসিডাৰ কৰো ঠিক তেনেদৰে এই যে তিনটা কোৱেশ্চন আছে ইয়াতো তোমালোকে সেম প্ৰসেস এপ্লাই কৰিবা যেনেকৈ প্ৰথম কোৱেশ্চনটো কিমান হৈ গল 1 by root 2 তেন্তে তোমালোকে 1 by root 2 কো তোমালোকে কি কনসিডাৰ কৰিবা ৰেশনাল নম্বৰ যেহেতু এটো ৰেশনাল নম্বৰ হ'ব এটো কি লবা তোমালোকে a by b ওকে যদি ৰেচিপ্ৰকেল লৈ লোৱা তে root 2 কিমান পাই যাবা b by ঠিক আছে এৰ ফৰ্মত আহি গল root 2 equals to b by তে তোমালোকে স্টাৰ্টিংত কি কৰিবা 1 by root 2 এটা ৰেশনাল নম্বৰ বুলি কনসিডাৰ কৰিবা ঠিক আছে এজিউম কৰিবা যে 1 by root 2 এটা ৰেশনাল নম্বৰ হয় যেহেতু কিন্তু 1 by root 2 ৰেশনাল এজিউম কৰিছা কিন্তু লগতে লিখি দিবা যে given that root 2 is irrational আমি root 2 irrational মানি চলিম কিন্তু 1 by root 2 ৰেশনাল মানি চলিম 1 by root 2 equals to a by b the last of statement তোমালোকে কি লিখিবা since a and b are integers therefore b by a must be a but should be a rational number but it is equals to root 2 which is an irrational number that this contradiction arose because of our wrong assumption that কি হবে 1 by root 2 is rational therefore 1 by root 2 is irrational আমি 1 by root 2 লিখিম second 7 root 5 তাকো আমি যদি rational consider কৰো তাক আমি লিখিব পাৰো a by b tel পঠাই দিবা 7 অন এইটো সাইডত তেতিয়ালে root 5 equals to a by 7b তাসো সেম স্টেটমেন্ট লিখিবা since a and b are integers therefore a by 7b should be a rational number but it is equals to root 5 which is an irrational starting on আমি কি লম আমি এজিউম কৰিম যে 7 root 5 এটা rational হয় given that root 5 is irrational root 5 particularly আমি irrational মানিছিলাম কিন্তু গুটেটোক আমি rational ধৰিম that this is equals to rational but it is equals to root 5 which is irrational আকৌ লিখিম this contradiction arose because of our wrong assumption that 7 root 5 is rational therefore it is irrational বুজিলা না ইজি আছে না ঠিক আছে দেখিছা না কৰাৰ প্ৰসেসটো কিমান ইজি আৰু লাষ্টত আমাৰ কিমান আছে 6 plus root 2 6 plus root 2 তো ইয়াকো লৈ লবা তোমালোকে a by b তাৰ পাছত root 2 equals to a by b minus 6 কি এনুকুৱা সিম্পল লাষ্টত কো লিখিব লাগিব আমি স্টাৰ্টিংত কি এজিউম কৰিম 6 plus root 2 is a rational given that root 2 is irrational কি মান সিম্পল 6 plus হেটোৱে কৰিব লাগিব 6 plus root 2 এটা rational আমি এজিউম কৰিম given that root 2 is irrational তাসো সলভ কৰিলো তাসো পাম যে since a and b are integers therefore a by b minus 6 must be a rational number but it is equals to root 2 which is an irrational number হৈ গল লাষ্টত আকৌ সেম স্টেটমেন্ট this contradiction arose because of our wrong assumption that 6 plus root 2 is a rational therefore 6 plus root 2 is irrational বুজিলা স্টার্টিং আমি কি এজিউম কৰিছিলো 6 plus root 2 এটা rational given that root 2 is irrational okay তেন্তে আজিৰ এক্সাৰসাইজ আমাৰ এক্সাৰসাইজ 1.3 ইয়াতে খতম আৰু আমাৰ চ্যাপ্টাৰ 1 ফৰ্মালি ইয়াত পুৰা কমপ্লিট okay তেন্তে নেক্সট ভিডিওত আমি কন্টিনিউ কৰিম
chapter 2 পৰা মই ফাৰ্স্ট 4 chapters কভাৰ কৰি লম মেইন বুকৰ পৰা যেতিয়া পুৰা 4টা chapter ফুলি কভাৰ হৈ যাব তাৰ পাছত মই অকমান আৰডি শৰ্মাৰ ইম্পৰ্টেন্ট কোৱেশ্চন আৰু প্ৰিভিয়াস ইয়াৰ কোৱেশ্চন মই পুৰা ভালদৰে তোমাৰ লগত ডিসকাস কৰিম আৰু এমসিকিউ কোৱেশ্চনছ স্পেসিফিক্যালি এমসিকিউ কোৱেশ্চনছ মই তোমালোকৰ লগত ডিসকাস কৰিম both সেবাৰ কাৰণেও আৰু সিবিএসই কাৰণে ঠিক আছে তেন্তে আশা থাকিল তোমালোকে ভালদৰে পঢ়িবা ভসাকে ভালদৰে পঢ়াতে ভালদৰে পঢ়া মেলা ভালদৰে প্ৰেক্টিস কৰা আৰু মনত থোৱা এবাৰ অসমৰ ক্লাস 10 ৰ পাস পার্সেন্টেজ আছিল अराउंड 66-67% যোৱা বছৰ আছিল কিমান 75% তে পার্সেন্টেজ ড্ৰপ হৈ গৈছে তে মই এটা গম পোৱা নাই যে পার্সেন্টেজ ড্ৰপটো কেলে হ'বলে পাইছে যদি স্টুডেন্টছৰ পঢ়াশুনাত মন যদি উঠি গৈছে তেতিয়া হলে এটা বহুত বেয়া কথা পঢ়াশুনাত মন আনা কাৰণ যদি আমি আমাৰ ভৱিষ্যত ভাল কৰিবলৈ আছে তেতিয়া হলে আমি আমাৰ পঢ়াশুনাত বহুত ধ্যান দিব লাগিব আৰু তোমালোকে হলা আমাৰ অসমৰ ফিউচাৰ তোমালোকে যদি পঢ়াশুনা ভালদৰে নকৰা তেতিয়া হলে অসমৰ ফিউচাৰ পুৰা ডাৰ্ক হৈ যাব আমি অসমৰ ফিউচাৰ ডাৰ্ক হ'ব একদম দিব নোৱাৰো আমি আমাৰ অসমক একদম টপত লৈ যাব লাগিব আৰু অসমক যদি টপত লৈ যাবলৈ বিচাৰা তেন্তে তোমালোকে হাৰ্ড ওয়াৰ্ক কৰিব লাগিব যোনটো এবাৰ 66% আছে ইয়াক আমি 95 কি 100% কৰি দেখাব লাগিব পাস পার্সেন্টেজ ঠিক আছে তেন্তে ভালদৰে পঢ়া যদি তোমালোকৰ একো ৰিসোর্সেস নাই কোনো প্ৰবলেম নাই তোমালোকে মোক WhatsApp কৰিবা বা মোক কমেন্ট সেকশনত জনাবা যদি তোমালোকৰ কিবা ডাউট থাকে মই তোমালোকক হেল্প কৰিম আৰু মই ভিডিওস বু বনাই আছো মই ভিডিওজৰ সব প্ৰত্যেকটো বস্তুৱে ক্লাস 10 কভাৰ কৰিম যদি তোমালোকৰ একো ৰিসোর্সেস নাই একো প্ৰবলেম নাই সব মোৰ ভিডিওস বু ভালকে চাবা সব ভিডিওস বু ফলো কৰিবা তোমালোকৰ ক্লাস 10 প্ৰিপাৰেচন মই ফুল এন্ড ফাইনাল প্ৰিপেয়াৰ ধুনিয়াকে কৰাম তে গুটে বছৰ মই গুটে ভিডিওস আপলোড কৰিম গুটেখিনি চ্যাপ্টাৰ কভাৰ কৰিম তেতে হেবাবে কোনো চিন্তা নাই কিন্তু এটাই কথা যে তোমালোকে কষ্ট কৰাটো নেৰিবা সদায় ম্যাথছটো প্ৰেক্টিস কৰি থাকিবা তেন্তে নেক্সট ভিডিওত আমি লগ পাম আমাৰ উইথ চ্যাপ্টাৰ 2 তেতিয়ালে গুড বাই